Namaskar, Enewsne Homo Drakhakale Shagaram Sanaisu, Studio Moy Nikha Sharma. Jorhatat Ahom Jatiyatabadi Juba Chatra Porihodor Tibra Protibad. Ahomor Banpani Homoshyak Rashtriya Homoshya Hisabe Ghoshona Korar Dabit Utthapon Kora Hoise Ei Protibad. Jorhatat Upayukto Karyalayor Somukhot Tibra Protibad. Ahom Jatiyatabadi Juba Chatra Porihodor Ei Protibadi Karyosuchi. এ মুহূর্ত জনায় আছো এই খবর মানব শৃঙ্খল কার্যসূচীরে উত্তাল প্রতিবাদ যোরহাটত তীব্র প্রতিবাদ অহম বানপানী সমস্যা রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা করার দাবি অহম জাতীয়তাবাদী যুব ছাত্র পরিষদৰ এই প্রতিবাদী কার্যসূচী এ মুহূর্ত জনায় আছো এই খবর যোরহাটত অহম জাতীয়তাবাদী যুব ছাত্র পরিষদ উপায়ুক্ত কার্যালয়ৰ সমুখত মানৱ শৃংখল প্ৰতিবাদৰে উত্তাল প্ৰতিবাদ হাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে অসমৰ বানপানী সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী প্ৰতিবাদ হাব্যস্ত কৰিলে সংগঠনটোৱে জিলা উপায়ুক্ত কার্যালয়ৰ সমুখত হোৱা প্ৰতিবাদী কাৰ্যসূচীত অসম জাতীয়তাবাদী শতাধিক সদস্যই অংশ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত জনায় আছো এই খবৰ যোৰহাটত উপায়ুক্ত কার্যালয়ৰ সমুখত তীব্র প্ৰতিবাদ অসম অহম জাতীয়তাবাদী যুব ছাত্র পরিষদৰ এই প্ৰতিবাদী কাৰ্যসূচী মানৱ শৃংখল কাৰ্যসূচীৰে ৰূপায়ণ কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবী জনাইছে অহম জাতীয়তাবাদী যুব ছাত্র পৰিষদে আৰু আজি যোৰহাটৰ অহম জাতীয়তাবাদী যুব ছাত্র পৰিষদে উপায়ুক্ত কাৰ্যালয়ৰ সমুখত এনেদৰে প্ৰতিবাদ হাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে হাতে হাতে Banner lo, ene dore protibadat nami porise bohu luk. Ahomor homoshyak banpani homoshya hisabe ahomor ji banpani homoshya he homoshyak itia rashtriya homoshya hisabe ghoshona korar babe dabi janaise logote pokhu unnoyonor khaidyor byabostha koriboleo dabi janua dekhibole pua goise anhate banner to porjapto porimanor sahay agborhaboleo hate hate postcard lo ene dore প্ৰতিবাদ হাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিবাদত নামি পৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু এই মুহূৰ্তত ইয়াৰ কিছু দৃশ্যাংশ আছে এই দৃশ্যাংশখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইখিনি সময়তে কিছু মন্তব্য আমাৰ হাতত আহি পৰিছে সেই মন্তব্যখিনি আপোনালোকক শুনাই লবলৈ চেষ্টা কৰিছো Thank you.
বর্তমান অসমত বান গড়াখহনীয়া সমস্যায় ভয়াবহ রূপ ধারণ কৰিছে। আপোনালোকে দেখিছে নিতৌ মানুহ মৃত্যুমুখত পৰিবলগীয়া হৈছে। পশুধন আৰু খেতিপথাৰকে ধৰি বহুতো লোকৰ ঘৰ দুৱাৰ হেৰুৱাই কংকাই থাকিবলগীয়া হৈছে। বহুতো লোক এতিয়াও আশ্রয় শিবিৰত থাকিবলগীয়া এটা সমস্যা হৈছে। ইয়াৰ পাছতো আজি ভাৰতবৰ্ষৰ তথাকথিত কেন্দ্রীয় চৰকাৰখনে নীৰৱ ভূমিকা পালন কৰাক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে গৰিহণা জনাইছোঁ। আজি আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দীর্ঘ দিনৰ পৰা এই ভাৰতবৰ্ষৰ বান গড়াখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰি সমাধান কৰিবৰ কাৰণে দাবী জনাই আহিছোঁ, যদিও কেন্দ্রীয় চৰকাৰসমূহে বিভিন্ন সময়ত নীৰৱ ভূমিকা পালন কৰি আহিছে। আপোনালোকে দেখিছে যে আজি অসমৰ সম্পদৰাজি ৰাষ্ট্ৰীয় সম্পদ হ'ব পাৰে, কিন্তু অসমৰ সমস্যাসমূহ ৰাষ্ট্ৰীয় সমস্যা হ'ব নোৱাৰে। যদি আজি উত্তৰ ভাৰতত এই সমস্যা হ'লে হয়, আজি উত্তৰ প্ৰদেশত হ'লে হয়, আজি গুজৰাটত হ'লে হয়, প্ৰধানমন্ত্ৰীয়ে নিজে আহি আজি বান পৰিস্থিতি ভয়াবহ সেই সমস্যা তেওঁ বুজ ল'লেহেঁতেন আৰু হাজাৰ হাজাৰ কোটি টকা তেওঁলোকে পেকেজ ঘোষণা কৰিলে হয়। আজি অসমৰ ক্ষেত্ৰত কি কৰিছে, তেওঁ এটা টুইট কৰি মুখ্যমন্ত্ৰীলৈ ফোন কৰিয়ে দায়িত্ব সাৰিছে। সেয়েহে আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিয়ে যোৰহাটৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আমি দাবী কৰিব বিচাৰিছোঁ যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে অতি শীঘ্ৰে অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰক।